Hello everyone, মই জ্যোতিষ্ময় বৰুৱা সিভিল ইঞ্জিনিয়াৰিং ষ্টুডেণ্ট আজিৰ এইটো ভিডিঅ'ত ফিজিক্সৰ টপ 20 মোষ্ট ইম্পৰ্টেণ্ট ডেৰিভেশ্যনখিনি মই তোমালোকক ক'ম যিকেইটা ডাইৰেক্টলি হওক বা ইনডাইৰেক্টলি হওক পৰীক্ষাত আহিব এজ অফ নাও এতিয়া টাইম কম আছে গতিকে ইম্পৰ্টেণ্টখিনি আমি পঢ়িব লাগিব যিখিনি এক্সামত অহাৰ হাই চান্সেছ আছে ইম্পৰ্টেণ্ট কুৱেশ্যন ইম্পৰ্টেণ্ট ডেৰিভেশ্যন ইম্পৰ্টেণ্ট নিউমেৰিকেলছ এই সকলোবোৰ মই মডেল কুৱেশ্যন পেপাৰত দি থৈছোঁ ইয়াৰ লগত তোমালোকে আনসাৰো পাবা ঠিক আছে ইমানেই নহয় ইয়াৰ লগত ভিডিঅ' সলিউশনসো দিয়া হৈছে যেটো ডাউট ক্লিয়াৰ কৰিবৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় ভিডিঅ' সলিউশনত মই কি কৰিছোঁ কুৱেশ্যনটো বুজাই দিছোঁ যে একচুৱেলি কুৱেশ্যনটোই সুধিছে কি ঠিক আছে লগতে আনসাৰখিনি মই বুজাই দিছোঁ যে আনসাৰটো লিখিব লাগিব কি আৰু যিখিনি নিউমেৰিকেল আছে ফিজিক্সৰ সেই নিউমেৰিকেলখিনি মই ষ্টেপ বাই ষ্টেপ তোমালোকক ধুনীয়াকৈ বুজাই দিছোঁ যাতে যদি কাৰোবাৰ বেছিকো ক্লিয়াৰ নাছিলে সি যাতে এই নিউমেৰিকেলটো যাতে কৰিব পাৰে ঠিক আছে সো ফিজিক্স কেমিষ্ট্ৰি আৰু বায়োলজিৰ মডেল কুৱেশ্যন পেপাৰ উইথ আনসাৰ অলৰেডি পাব্লিছ কৰা হৈ গৈছে ইয়াত যিখিনি কুৱেশ্যন বাৰ ৰিপিট হৈ থাকে যিখিনি কুৱেশ্যন এতিয়ালৈকে এক্সামত অহা নাই কিন্তু আহিব পাৰে অৰ্থাৎ মুঠতে সকলোবোৰ যিখিনি ইম্পৰ্টেণ্ট হয় সেই ইম্পৰ্টেণ্ট সকলোখিনি ইয়াত দিয়া হৈছে যদি তোমালোকে ল'ব বিচাৰা ল'ব পাৰিবা মোৰ হোৱাটছআপ নম্বৰটো দিয়াই আছে স্ক্ৰীনত তোমালোকে দেখি চাই 8822843937 মোক হোৱাটছআপ কৰিলে হৈ যাব আৰু ইয়াৰ এটা সৰুকৈ প্ৰাইচ আছে প্ৰাইচটো হৈছে 350 পাৰ সাবজেক্ট হয় তোমালোকে জাস্ট মানে এটা এমাহৰ ৰিচাৰ্জৰ দামত তোমালোকে এইখিনি পাই আছা ঠিক আছে সো যাৰ ল'বলৈ মন আছে তোমালোকে হোৱাটছআপ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা কাৰণ ইয়াতকৈ ভাল ভিডিঅ' আহি আছে যিখিনি তোমালোকৰ কাৰণে বহুত বেছি হেল্পফুল হ'ব ঠিক আছে সো এতিয়া আহা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ সো আমাৰ প্ৰথমটো চেপ্টাৰ ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ড এই চেপ্টাৰটোৰ ডেৰিভেশ্যনখিনি হ'ব তোমাৰ মই অসমীয়া আৰু ইংৰাজী দুটা মিডিয়ামৰ কাৰণে দিছোঁ দেই তোমালোকে সো সাবস্ক্ৰাইবটো কৰি ৰাখিবা আৰু মেহনত চবৰে লাগে ঠিক আছে প্ৰথমটো হ'ব তোমাৰ ইলেক্ট্ৰিক ফিল্ড ডিউ টু ইউনিফৰ্মলি চাৰ্জ প্লেট গছ ল এপ্লিকেশ্যন ঠিক আছে তাৰপিছত চোৱা টৰ্ক অন ডাইপল ইন ইলেক্ট্ৰিক ফিল্ড তাৰপিছত চাবা ইলেক্ট্ৰিক ফিল্ড ডিউ টু স্ফেৰিকেল চেল গছ ল এপ্লিকেশ্যন ঠিক আছে 4 নম্বৰ চাবা ইলেক্ট্ৰিক ফিল্ড ডিউ টু ইনফিনিটলি লং থিন ৱায়াৰ গছ ল এপ্লিকেশ্যন ইয়াৰে অসমীয়াখিনি হৈছে গাউছৰ নিয়ম বা গাউছৰ সূত্ৰ এনেকৈ লিখিব পাৰা ঠিক আছে গাউছৰ সূত্ৰ প্ৰয়োগ কৰি সমবন্তিত আৱেগযুক্ত পাতৰ ফলত সৃষ্টি হোৱা বৈদ্যুতিক ক্ষেত্ৰ তাৰপিছত চাবা বৈদ্যুতিক ক্ষেত্ৰত দ্বি ধ্ৰুৱকৰ ওপৰত কাৰ্য কৰা টৰ্ক তাৰপিছত চাবা নম্বৰ 3 গাউছৰ নিয়ম প্ৰয়োগ কৰি বা গাউছৰ সূত্ৰ প্ৰয়োগ কৰি গোলাকাৰ আৱেগযুক্ত খোলাৰ বৈদ্যুতিক ক্ষেত্ৰ গাউছৰ সূত্ৰ প্ৰয়োগ কৰি অসীম দীঘল সৰু তাৰৰ ফলত সৃষ্টি হোৱা বৈদ্যুতিক ক্ষেত্ৰ এইখিনি হৈছে চেপ্টাৰ 1ৰ মোষ্ট ইম্পৰ্টেণ্ট ডেৰিভেশ্যন ঠিক আছে ইয়াৰ পৰা ডাইৰেক্টলি হওক বা ইনডাইৰেক্টলি হওক এক্সামত আহিব ঠিক আছে অ'কে তোমালোকৰ যদি আগৰ পেপাৰবোৰ উঠাই চাইছা তেতিয়াহ'লে দেখিবাই যে ইয়াৰ পৰাই আহিছে ঠিক আছে আৰু এই বছৰতো ইয়াৰ পৰাই আহিব লাগিব যদি ডেৰিভেশ্যন এইটো চেপ্টাৰৰ পৰা দিয়ে ঠিক আছে কাৰণ কণ্টেণ্টখিনিতো ছেমেই আছে গতিকে যদি ডেৰিভেশ্যন আহে ইয়াৰ পৰাই আহিব লাগিব ঠিক আছে নেক্সট চেপ্টাৰটো চাওঁ আহা চ' চেপ্টাৰ 2 পটেঞ্চিয়েল এণ্ড দ্য কেপাচিটেন্স এই চেপ্টাৰটোৰ পৰা প্ৰথমটো ইম্পৰ্টেণ্ট ডেৰিভেশ্যন আছে কেপাচিটেন্স অফ পাৰ্চিয়েলি ফিল্ড ডাইইলেক্ট্ৰিক ইন পেৰেলেল প্লেট কেপাচিটৰ ঠিক আছে তাৰপিছত চাবা ডাইপল এনাৰ্জি ইন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড তাৰপিছত চাবা কেপাচিটেন্স অফ পেৰেলেল প্লেট কেপাচিটৰ অসমীয়াত হ'ব তোমাৰ সমান্তৰাল পাত সংযোজকৰ মাজত আংশিকভাৱে ডাইইলেক্ট্ৰিক ভৰ্তি থাকিলে তাৰ ধাৰকতা নম্বৰ 2 সমবৈদ্যুতিক ক্ষেত্ৰত দ্বি ধ্ৰুৱকৰ স্থিতিশক্তি নম্বৰ 3 সমান্তৰাল পাত সংযোজকৰ ধাৰকতা ঠিক আছে তাৰপিছত চাবা এতিয়া মই মডেল পেপাৰৰ বিষয়ে তোমালোকক কৈছোঁৱেই ইয়াত যিখিনি ইম্পৰ্টেণ্ট হয় সেইখিনিয়ে দিয়া হৈছে আৰু ইংৰাজী আৰু অসমীয়া ইংলিছ এণ্ড আছামিজ দুটা মিডিয়ামৰ কাৰণে মডেল পেপাৰ এভেইলেবল আছে ঠিক আছে চ' লোৱাসকলে ল'ব পাৰিবা মোৰ হোৱাটছআপ নম্বৰটো এইটো স্ক্ৰীনত দেখি চাই 8822843937 আৰু ডেছক্ৰিপশ্যনটো তোমালোকে চেক কৰিবা ঠিক আছে তাৰ হোৱাটছআপ চেনেলৰ লিংকো দিয়া আছে জইন হৈ ল'বা ঠিক আছে এতিয়া চোৱা কাৰেণ্ট ইলেক্ট্ৰিচিটি চেপ্টাৰ 3 ইয়াৰ পৰা তোমালোকে চাবা ৰিলেশ্যন বিটুইন কাৰেণ্ট এণ্ড ড্ৰিফ্ট ভেলচিটি ঠিক আছে ইকুইভেলেণ্ট EMF চেলছ জইন ইন পেৰেলেল কম্বিনেশ্যন তাৰপিছত চাবা ইয়াৰ অসমীয়াখিনি হ'ব বিদ্যুৎ ধাৰা আৰু ড্ৰিফ্ট বেগৰ মাজৰ সম্পৰ্ক সমান্তৰাল সংযোগত যুক্ত কোষসমূহৰ সমতুল্য EMF ঠিক আছে EMF মিনছ ইলেক্ট্ৰমোটিভ ফ'ৰ্চ তাৰপিছত চোৱা চেপ্টাৰ 4 ঠিক আছে মুভিং চাৰ্জেছ এণ্ড দ্য মেগনেটিজম তোমালোকে খালি ভিডিঅ'টো শেষ কৰি চোৱা কোনো স্কিপ নকৰিবা ঠিক আছে মাজত মই বহুতখিনি কথা ক'ম যিখিনি তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয় ঠিক আছে চ' ইয়াৰ পৰা তোমালোকে চাবা ফ'ৰ্চ অন কাৰেণ্ট
carrying parallel wires, magnetic field at the center of current carrying coil. তাৰপিছত চাবা number 3 magnetic field along the axis of current carrying circular loop. ঠিক আছে এতিয়া চাবা অসমীয়াখিনি হৈছে তোমাৰ বিদ্যুৎ বহন কৰা সমান্তৰাল তাৰত কাৰ্য কৰা বল, বিদ্যুৎ বহন কৰা কুণ্ডলীৰ কেন্দ্ৰবিন্দুত চৌম্বিক ক্ষেত্ৰ, বিদ্যুৎ বহন কৰা বৃত্তাকাৰ লুপৰ অক্ষ বৰাবৰ চৌম্বিক ক্ষেত্ৰ। ঠিক আছে তাৰপিছত চোৱা চেপ্টাৰ 6 ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন। ঠিক আছে ইয়াৰ পৰা তোমালোকে চাবা মিউচুৱেল ইণ্ডাকটেন্স অফ ছলেনয়েডছ। ঠিক আছে যে ছলেনয়েডসমূহৰ মাজৰ পাৰস্পৰিক প্ৰেৰকতা। ঠিক আছে তাৰপিছত চেপ্টাৰ আহিব 9 ৰে অপটিক্স, যিটো বহুত বেছি ইম্পৰ্টেণ্ট হয়, ইয়াৰ পৰা আহিয়ে থাকে। ঠিক আছে ৰে অপটিক্স, ৱেভ অপটিক্স। ঠিক আছে ইয়াৰ পৰা মুঠতে অপটিক্সৰ পৰা আহি থাকে। ঠিক আছে লেন্স মেকাৰ ফৰ্মুলা এনেকুৱা ধৰণৰ আহি থাকে। ঠিক আছে চ' প্ৰথমতে চাওঁ হা ৰিফ্ৰেকশ্যন এট স্ফেৰিকেল চাৰ্ফেচেছ। ঠিক আছে মেগনিফাইং পাৱাৰ অফ কম্পাউণ্ড মাইক্ৰস্কোপ ৱেন ফাইনেল ইমেজ এট ডি। ঠিক আছে তাৰপিছত চাবা মেগনিফাইং পাৱাৰ অফ টেলিস্কোপ ৱেন ফাইনেল ইমেজ এট ইনফিনিটি। চোৱা এট ডি আৰু এট ইনফিনিটি। ঠিক আছে ৰিলেশ্যন বিটুইন ৰিফ্ৰেক্টিভ ইণ্ডেক্স এণ্ড মিনিমাম ডেভিয়েশ্যন। তাৰপিছত চাবা লেন্স মেকাৰ ফৰ্মুলা বহুত বেছি ইম্পৰ্টেণ্ট। ঠিক আছে চ' অসমীয়াত হ'ব গোলাকাৰ পৃষ্ঠত প্ৰৱৰ্তন এইটো হ'ব তোমাৰ অন্তিম। ঠিক আছে অন্তিম এইটো মই লিখি দিছোঁ ইয়াতে অন্তিম প্ৰতিচ্ছবি ডিত গঠিত হ'লে যৌগিক সূক্ষ্ম দৰ্শনৰ বৰ্ধিত ক্ষমতা। এইটো হ'ব তোমাৰ অন্তিমেই হ'ব চৰি মোৰ ভইচটো তোমালোকে হয়তো ক্লিয়াৰলি নাপাব পাৰা কাৰণ মোৰ অলপ চৰ্দি হৈ আছে, হ'লেও মই কিন্তু ভিডিঅ'টো বনাইছোঁ তোমালোকৰ কাৰণে। ঠিক আছে চ' এটা লাইকটো হ'বই লাগে, বনিব লাগে এটা লাইক, আৰু ছাবস্ক্ৰাইবটো তোমালোকে কৰি থ'বা কাৰণ ইয়াতকৈও ভাল ভাল ভিডিঅ' মই ভাবি থৈছোঁ বনাম। ঠিক আছে চ' ভিডিঅ' আহি আছে, তোমালোকে ছাবস্ক্ৰাইবটো কৰি ৰাখা যাতে ময়ো মটিভেশ্যন পাওঁ তোমালোকৰ পৰা যে ষ্টুডেণ্টছখিনিয়ে চাই আছে মই ভিডিঅ'টো বনাব লাগিব। ঠিক আছে তেনেকৈ মই পাওঁ, বাকী ইউটিউবৰ পৰা মই একো নাপাওঁ। ঠিক আছে তোমালোকৰ মৰম, তোমালোকৰ ছাপোৰ্ট সেইখিনিয়ে যথেষ্ট। ঠিক আছে ইটছ মোৰ দেন চাফিচিয়েণ্ট। অ'কে চ' অন্তিম প্ৰতিচ্ছবি অসীমত গঠিত হ'লে দূৰবীক্ষণ যন্ত্ৰৰ বৰ্ধিত ক্ষমতা। তাৰপিছত চাবা প্ৰৱৰ্তন সূচক আৰু ন্যূনতম বিচ্যুতিৰ মাজত সম্পৰ্ক। তাৰপিছত চাবা লেন্স নিৰ্মাতাৰ সূত্ৰ বহুত বেছি ইম্পৰ্টেণ্ট দেই। তাৰপিছত চাবা ৱেভ অপটিক্স, ইয়াৰ পৰা আহিব তোমাৰ স্নেলছ ল থ্ৰু ৱেভ থিয়ৰী। ঠিক আছে তৰংগ তত্ত্বৰ দ্বাৰা স্নেলৰ নিয়ম। তাৰপিছত চাবা নিউক্লিয়াৰ। ঠিক আছে নিউক্লিয়াৰ পৰা কি আহিব? ঠিক আছে নিউক্লিয়াৰ পৰা আহিব মষ্ট ইম্পৰ্টেণ্ট ডেৰিভেশ্যন, এইটো নিউক্লিয়াৰ ডেঞ্চিটি ইজ ইণ্ডিপেণ্ডেণ্ট ফ্ৰম চাইজ এণ্ড মাছ নাম্বাৰ। ঠিক আছে যে নিউক্লিয়াৰৰ ঘনত্ব আকাৰ আৰু ভৰ সংখ্যাৰ ওপৰত নিৰ্ভৰশীল নহয়। ঠিক আছে আৰু এইখিনিৰ যদি তোমালোকক PDF লাগে মানে এই নোটছখিনি, ঠিক আছে মই তোমালোকক এইটো মই হোৱাটছআপ চেনেলত চেণ্ড কৰি দি দিছোঁ অলৰেডি। চ' তোমালোকে চেনেলত জইন হ'ল, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে হোৱাটছআপ চেনেল বুলি। ঠিক আছে কাৰণ হোৱাটছআপ চেনেলত কি হয় মই আগৰ পৰাই নোটছ কিছুমান শ্বেয়াৰ কৰি আছোঁ, তাত বহুদিনলৈকে নোটছখিনি থাকি যায় আৰু তোমালোকে এইখিনি ডাউনলোড কৰি ল'ব পাৰিবা। ঠিক আছে আগৰ পৰা যিখিনি নোটছ মই শ্বেয়াৰ কৰি থৈছোঁ আৰু এইটো তোমালোকে পাবাই। ঠিক আছে মুঠতে জইন হৈ লোৱা চেনেলটোত, তাত ইম্পৰ্টেণ্ট যিখিনি আপডেট থাকে নোটছ ইম্পৰ্টেণ্ট কুৱেশ্যন কিছুমান মই ফ্ৰী অফ কষ্ট মই তাত দি থাকোঁ। ঠিক আছে চ' জইন হৈ লোৱা। আৰু যদি তোমালোকে মডেল পেপাৰ ল'ব বিচাৰা ল'ব পাৰা। মডেল পেপাৰ ফিজিক্স কেমেষ্ট্ৰি আৰু বায়'লজি এভেইলেবল আছে, লগত আনচাৰ দিয়া আছে, ভিডিঅ' চলিউশ্যনছ তোমালোকে পাবা। আছামিজ আৰু ইংলিছ দুটা মিডিয়ামতে এভেইলেবল আছে আৰু মোৰ হোৱাটছআপ নম্বৰটো এইটো 8822843937। চ' থেংক ইউ ছ' মাছ ইমানলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে।